Hello everyone and welcome back to my YouTube channel. আজিৰ ভিডিঅ'টোত মই এটি খুবেই গুৰুত্বপূৰ্ণ B.Ed এন্ট্ৰেন্স এক্সামিনেশ্যনৰ কণ্টেম্পৰাৰী ইস্যুজ বা এডুকেশ্যনেল কম্পনেণ্ট যোনটো আছে তাৰে এটা পাৰ্ট লৈ আহিছোঁ SSA অৰ্থাৎ সৰ্ব শিক্ষা অভিযান। চ' ইয়াত আমি চাম সৰ্বশিক্ষা অভিযানৰ কেইটামান গুৰুত্বপূৰ্ণ নোটছ। চ' এই যে ভিডিঅ'টো আছে এই ভিডিঅ'টো স্পেচিয়েলি গুৱাহাটী ইউনিভাৰ্চিটি আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ B.Ed এস্পিৰেণ্টৰ কাৰণে খুবেই এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। ইয়াত গোটেইখিনি বস্তু ডিটেইলি দিয়া আছে, বাকী বহুতখিনি মই ভিডিঅ' এনালাইজ কৰি কিনে চাইছোঁ, গোটেইখিনিত ইমান ডিটেইল এক্সপ্লেনেশ্যন দিয়া নাই বা ডিটেইল নোট দিয়া নাই। চ' তোমালোকে এই যে যিটো ভিডিঅ' আছে ইয়াৰ পৰা তোমালোকে নোটছখিনি নিজে লিখিব যত্ন কৰিবা। তো বলা ভিডিঅ'টো আৰম্ভ কৰোঁ। পোনপ্ৰথমে আছে ইন্ট্ৰডাকশ্যন টু SSA। Sarva Shiksha Abhiyan was launched in 2001 by the Government of India as a comprehensive and integrated flagship program aimed at achieving universalization of elementary education, UEE. So UEEৰ সম্পূৰ্ণ ৰূপটো কেতিয়াবা আহি যায় আৰু SSA লঞ্চ কেতিয়া কৰা হৈছিলে 2001ত কৰা হৈছিলে। তাৰপিছত কৈছে দিছ ইনিচিয়েটিভ ৱাজ ডেভেলপড ইন ৰেছপন্স টু দি কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট which made education a fundamental right for children between the ages of 6 and 14. So ইয়াতো কুৱেশ্যন আহে যে এই যে সৰ্বশিক্ষা অভিযানৰ উদ্দেশ্য বা লক্ষ্য কেনেধৰণৰ আছিলে। তাৰপিছত ফাণ্ডামেণ্টেল ৰাইট, এডুকেশ্যনক ফাণ্ডামেণ্টেল ৰাইট বুলি কোনটো এইজক কোৱা হয়। তাৰপিছত আছে SSA represents a significant step towards achieving the goals of equity, access and quality in education across the country, especially in rural and disadvantaged communities. তাৰপিছত এই যে SSAৰ goals কি থাকে, equity, access and quality in education across the country, আৰু এইটো স্পেচিয়েলি ৰুৰেল অৰ্থাৎ গাঁৱলীয়া কমিউনিটিৰ মানুহৰ কাৰণে খুবেই এটি গুৰুত্বপূৰ্ণ এপ্ৰ'চ। তাৰপিছত দি আছে অবজেক্টিভছ অফ SSA। The primary objectives of SSA include to ensure that all children aged 6 to 14 years have access to quality elementary education. So elementary education assess কৰিবলৈ এই যে SSA যোনটো অৰ্গেনাইজেশ্যন আছে এই অৰ্গেনাইজেশ্যনটোৱে জোৰ দিয়ে। তাৰপিছত আছে টু ৰিডিউচ gender disparities in education by promoting girl child education. So ইয়াৰ দ্বাৰা জেণ্ডাৰ ডিছপেৰিটি যোনটো আছে লিংগ বৈষম্য, এই লিংগ বৈষম্যটো নাইকিয়া কৰিব চেষ্টা কৰা হৈছে, স্পেচিয়েলি গাৰ্ল চাইল্ড এডুকেশ্যন। তাৰপিছত আছে টু ব্ৰিজ দি গেপ ইন এডুকেশ্যনেল এক্সেছ among various social groups including SC, ST, minority and differently able children. তাৰপিছত আছে to improve the overall quality of education through teacher training, curriculum reforms and learning assessment. So quality of education through teacher training, কাৰিকুলাম ৰিফৰ্মছ আৰু লাৰ্ণিং এছেছমেণ্টৰ জৰিয়তে এডুকেশ্যনৰ যিটো কোৱালিটি আছে এইটো ইম্প্ৰুভ কৰিবলৈ যত্ন কৰে। তাৰপিছত আছে কি ফিচাৰ্ছ অফ SSA। SSA is characterized by several key features
Inclusive education, focus on bringing children with special needs into mainstream schools. তাৰপিছত আছে community participation. School management committees, SMCs are involved in planning and monitoring school development. তাৰপিছত আছে infrastructure development. Construction of school buildings, additional classrooms, toilets, and provision of drinking water facilities. So এই যে SSA আছে এইবিলাকে স্পেচিয়েলি লোৱাৰ প্ৰাইমাৰী যিবিলাক স্কুল আছে আৰু মিডিয়াকৰ যিটো আছে ME বুলি কওঁ আমি তাত বেছিকৈ গুৰুত্ব দিয়ে। তাৰপিছত আছে পেডাগজিকেল ৰিফৰ্মছ, কণ্টিনিউৱাছ কম্প্ৰিহেনচিভ ইভালুৱেশ্যন CCE, revised textbook and improved teaching learning materials. তাৰপিছত আছে গাৰ্লছ এডুকেশ্যন ইনিচিয়েটিভছ, কস্তুৰবা গান্ধী বালিকা বিদ্যালয় KGBB for promoting education among girls from disadvantaged background. So girls educationৰ ক্ষেত্ৰতো খুবেই এটা গুৰুত্ব দিয়ে এই SSA অৰ্থাৎ সৰ্ব শিক্ষা অভিযানে। তাৰপিছত আছে আমাৰ ইমপ্লিমেণ্টেশ্যন ষ্ট্ৰেটেজি। SSA is implemented as a centrally sponsored scheme in partnership with state governments. The program is managed at national, state, district, and block levels through project offices. Key strategies include. So, এই SSA যোনটো আছে এইটো চেণ্ট্ৰেলি স্পন্সাৰ্ড এটা স্কিম হয়, যদিও এইটো ষ্টেট গভৰ্ণমেণ্টৰ লগত এটা পাৰ্টনাৰশ্বিপ থাকে আৰু প্ৰগ্ৰামটো স্পেচিয়েলি মেনেজ কৰা হয় নেশ্যনেল লেভেলত, ষ্টেট লেভেলত, ডিষ্ট্ৰিক্ট লেভেলত, ব্লক লেভেলত থ্ৰু প্ৰজেক্ট অফিচৰ দ্বাৰা। এতিয়া আমি ষ্ট্ৰেটেজিজখিনি চাওঁ। ডিচেণ্ট্ৰেলাইজ প্লানিং এণ্ড স্কুল বেছড মেনেজমেণ্ট, ট্ৰেইনিং এণ্ড কেপাচিটি বিল্ডিং অফ টিচাৰ্ছ এণ্ড এডুকেশ্যনেল এডমিনিষ্ট্ৰেটৰ্ছ, periodic assessment and surveys to track progress and improve strategies, emphasis on need-based planning and equitable resource allocation. তাৰপিছত আছে মেজৰ এচিভমেণ্টছ অফ SSA। একচুৱেলি SSA কি ধৰণৰ এচিভমেণ্ট পাইছে? মেজৰ এচিভমেণ্ট: ইনক্ৰিজড এনৰলমেণ্ট এক্ৰছ প্ৰাইমাৰী এণ্ড আপাৰ প্ৰাইমাৰী লেভেলছ, স্পেচিয়েলি এমং দ্য গাৰ্লছ এণ্ড ডিজএডভান্টেজ গ্ৰুপ, যিটোত নেকি তেখেতৰ গ'ল আছিলে, এইম আছিলে, সেইটোৰ ওপৰত এচিভমেণ্ট পোৱা দেখা গৈছে। তাৰপিছত আছে ইম্প্ৰুভড ইনফ্ৰাষ্ট্ৰাকচাৰ ইন ৰুৰেল এণ্ড ৰিম'ট এৰিয়াজ, ৰিডাকশ্যন ইন দি ড্ৰপ আউট ৰেট এণ্ড জেণ্ডাৰ গেপ ইন এডুকেশ্যন। তো ড্ৰপ আউট ৰেটটো কমাব চেষ্টা কৰিছিলে SSA আৰু গেপ এডুকেশ্যনো। চ' দুয়োটাতে বাধা দিবলৈ বা এইটো প্ৰতিৰক্ষা কৰিবলৈ সক্ষম হৈছে। তাৰপিছত আছে এনহেন্স টিচাৰ ষ্টুডেণ্ট ৰেচিঅ' এণ্ড এভেইলেবিলিটি অফ টিচিং লাৰ্ণিং মেটেৰিয়েলছ, ইফেক্টিভ কমিউনিটি ইনভলভমেণ্ট এণ্ড একাউণ্টেবিলিটি থ্ৰু স্কুল মেনেজমেণ্ট কমিটিজ। চ' এইকেইটা মেজৰ এচিভমেণ্ট আছিলে, তোমালোকৰ এইখিনিও চাব লাগিব। এণ্ড ৱাটছ টিল দি এণ্ড। এইটো ভিডিঅ'ত মই SSAৰ প্ৰতিটো লিংকড আনলিংকড যিবিলাক টপিক আছে মই ফিল কৰিব চেষ্টা কৰিম। তাৰপিছত আছে SSA এণ্ড ৰাইট টু এডুকেশ্যন, RTA Act 2009. With the enactment of the Right to Education RTA Act in 2009, SSA became the primary vehicle for implementing the provisions of this Act. Key provisions of RTA supported by SSA include: কি কৈছে? Free and compulsory education for children aged 6 to 14 years. এইটো RTA Act 2009ৰো এটা এইম হয়, আকৌ SSAৰো এইম হয়। Reservation of 25% seats in private schools for children from weaker section. তাৰপিছত আছে prohibition of physical punishment, screening test and capitation fees. Establishment
of norms for teacher qualification and pupil-teacher ratios, continuous evaluation and no detention policy at the elementary level. So গোটেইখিনি implementation already হৈ গ'ল আৰু তাৰে ওপৰত খুব এটা চোকা নজৰ দিছে SSA আৰু RTE তাৰপিছত আছে challenges and limitations, regional disparities in educational outcomes in SS, quality of education still remains a concern in many government schools, এইটো এটা খুবেই দেখনীয়াৰ হয় তাৰপিছত আছে inadequate monitoring and accountability in some areas, shortage of trained and motivated teacher in rural and remote regions, এইটো এটা acceptable হয় তাৰপিছত আছে conclusion, Sarva Shiksha Abhiyan has played a transformative role in shaping the elementary education landscape of India. While it has significantly improved enrollment and infrastructure, the focus now seems to shift toward ensuring learning outcomes and long-term sustainability of reforms. The integration of SSA into the broader framework of Samagra Shiksha Abhiyan since 2018 represents a renewed commitment to quality education for all. তো বৰ্তমান কি হৈছে SSA সমগ্ৰ শিক্ষা অভিযানলৈ পৰিণত হৈছে since 2018. So এইখিনি আছিলে SSA অৰ্থাৎ সৰ্ব শিক্ষা অভিযান নোটছ. So তোমালোকে এইখিনি নোট কৰি ল'বা আৰু কোনো ধৰণৰ কোৱাৰিজ থাকিলে জনাবা. Thank you for watching. আৰু thank you for keeping your patience. যদি ভিডিঅ'টো ভাল লাগিছে লাইক এটা দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা for further updates. Thank you.